ഹായ് നമസ്തേ കുമ്പസുഖം അപ്പുങ്കം ലകോദാ ഗോമികം പ്രഭാ കുറുപ്പ് ചിലോ ബോർഡ് നമ്മൾ ডাকোদা ব্লক আরম্ভ কৰিছো মুলো ছিল অৰুণাচল বলেং তোপক সিয়াং আংলেং ফেস্টিভেল অদম নিতম মহল গেছি গতিকে বলেং তোপক মুলো গ্রাম তে জার্নি দম মুলো লঙ্কান বনন চেষ্টা কাবন তো সাইফার Mr. Deka. ধুনীয়া পানী ফ্ৰেছ পানী চাওক বোলে পাহাৰ বলে আলং বলে বলেন আমি খাইব এতিয়া প্ৰায় আবেলি হৈছে আৰু আৰু মোলো পাক বলেং অলপ টুঙাই আহিব ইয়াৰ পৰা 20 কিলোমিটাৰ আছে বলেং পামগৈ আৰু আৰু ইয়াৰ পৰা 20 কিলোমিটাৰ আছে সকলোৱে ভালকৈ খালোঁ এইফালে ডেকা চেল্ফি কিং পেইন লওঁ এইফালে দোচ বাজে মলাংগাম মালা কেৰা চললোঁ এইফালে পাটনাৰ কাৰ্মুক এক্টৰ জবৰদস্ত জবৰদস্ত এনেকুৱা মজা জেগা কোনে নেক্সট টাইম আৰু আহিম
জরুর আয়েগা এ জরুর আয়েগা গতিকে আমি গৈ পোৱা পাছত তাৰ পৰিৱেশখিনি আপোনালোক দেখুৱাম ধুনীয়া পাহাৰ টাৱাৰ Speech by our special invitee, Sri Okentani, HRA 35 Nobel Institute. हिस्सा ले सकें।